Good morning friends, welcome to my YouTube channel English Disney. I start a video dish word descended. Assamese means অবতরণ নামন নিম্নগতি উদ্ভৱ হোৱা গড়া আউগুৰিয়া বা এডৰিয়া ঠাই বা ঢালকুৱা অৱস্থা চাপৰ ঠাই বংশ কুল গুত্ৰ জ্ঞাতি আক্ৰমণ উঠা নমা ওখ চাপৰ ডিছক্ৰাইব ইয়াৰ অৰ্থ হৈছে অংকিত কৰ আগ বৰ্ণনা কৰ বিৱৰণ লিখ বৰ্ণনা কৰিব পৰা আঁকিব পৰা বৰ্ণা বিৱৰণ বৃত্তান্ত ৰকম প্ৰকাৰ বিদ আকাৰ প্ৰকাৰ বাহুল্য হুলুচা বিৱৰণ থকা বৰ্ণনাপূৰ্ণ ডিছক্ৰাইব ইয়াৰ অৰ্থ হৈছে চকুৰে মন দূৰৰ পৰা চকুৰে দেখ চকুৰে চাউলীয়াত তলক ডিছক্ৰাইব ইয়াৰ অৰ্থ হৈছে অপবিত্ৰকৰ চুৱাকৰ অসুচিকৰ বৰ্জিতকৰ ডেজাৰ্ট ইয়াৰ অৰ্থ হৈছে যোগ্যমতে ফল উপযুক্ত প্ৰতিফল বটা গুণ গুণহীন ডিজাৰ্ট ইয়াৰ অৰ্থ হৈছে এৰ পৰিত্যাগ কৰ পলাই যা ভাগি যা গড়াবাদী পতিত চন পৰা মৰুভূমি মৰুভূমি পতিত মাটি নিৰ্জন স্থান এৰা পৰালী জনশূন্য এৰা পহলীয়া পলৰীয়া ভগনীয়াৰ ভগনীয়াৰ পৰিত্যাগ পলায়ন কাম এৰি পলাই যোৱাটো নেক্সট হৈছে ডিজাৰ্ভ ইয়াৰ অৰ্থ হৈছে কাম কৰি পাবৰ যোগ্য লায়ক উপযুক্ত যোগ্যৰূপে উচিত মতে ডিচেবিল ইয়াৰ অৰ্থ হৈছে হেলা লেচাৰিকৈ পিন্ধা সাজ পিন্ধা উৰাত লাগবান নোহোৱালো নেক্সট হৈছে ডিছক্ৰাইব ইয়াৰ অৰ্থ হৈছে শুকা শুকনি শুকনি দৰম ডিছিগেশ্যন ইয়াৰ অৰ্থ হৈছে শুকোৱা অৱস্থা ঘাঁহ চৰবৰীয়া পৰণ ডেচিডাৰেট ইয়াৰ অৰ্থ হৈছে অতি লাগতিয়াল বস্তু হেঁপাহৰ বস্তু বলাগতিয়াল বস্তু ডিজাইন ইয়াৰ অৰ্থ হৈছে কুন্ধা নক্সা কৰ আগ কল্পনা কৰ অভিয়ন্তিকৰ ৰূপাংকৰণ নক্সা আকৃতি অভিয়ন্তি চক্ৰান্ত তলানলা মতলব অভিপ্ৰায় কুচক্ৰী ফন্দিয়ক নক্সা কৰোতা ফন্দিয়ক লোক ডেজিগ্ৰেন ইয়াৰ অৰ্থ হৈছে নিৰ্দিষ্ট কৰ প্ৰভেদ কৰ নাম কৰ দেখুওৱা ডিজাইনেশ্যন ইয়াৰ অৰ্থ হৈছে উপাধি পদবী নাম সংজ্ঞা ডিজাইনেডলি ইয়াৰ অৰ্থ হৈছে ইচ্ছাপূৰ্বক জানি শুনি মনতে আগৰে পৰা সাজি অভিহন্তি কৰি ডিজায়াৰ ইয়াৰ অৰ্থ হৈছে ইচ্ছা কৰ পাব খোজ পাবলৈ হেঁপাহ কৰ অনুৰোধ কৰ হেঁপাহ হাবিয়াস কামনা বাঞ্ছা ইচ্ছা স্পৃহা মনোৰথ অভীষ্ট হেঁপাহৰ বস্তু বাঞ্ছনীয় উচিত তৃপ্তিকৰ আনন্দজনক আৱশ্যকতা ইচ্ছুক উতলা উত্তাৱল ডেজিষ্ট ইয়াৰ অৰ্থ হৈছে ক্ষান্ত হয় বিৰত হয় কোন কাম কৰিবলৈ এৰ আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আশাখন আপোনালোক পৰা প্ৰতিশ্ৰুতিৰে এইখিনিতে কওঁ যিসকল লোকে মোৰ এই ভিডিঅ'সমূহ চাইছে তেওঁলোকে যাতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰে আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যাতে ছাবস্ক্ৰাইব কৰি মোৰ এই ভিডিঅ'সমূহ আগবঢ়াই নিয়াত যেন সহায় কৰে ধন্যবাদ।